নমস্কাৰ আৰম্ভ কৰিছো ৰুটো সংবাদ ষ্টুডিঅ'ত মৰস্মিতা ঘোষণা হ'ল উচ্চতৰ মাধ্যমিকৰ চূড়ান্ত বৰ্ষৰ ফলাফল বিজ্ঞান কলা আৰু বাণিজ্যৰ লগতে বৃত্তিমুখী শাখাৰ ফলাফল নতুন শিক্ষানীতিৰ আধাৰত ঘোষণা ফলাফল চৈধ্যটা ৱেবছাইটত উপলব্ধ ফলাফল এইবাৰ উচ্চতৰ মাধ্যমিকৰ চূড়ান্ত পৰীক্ষাত অৱতীৰ্ণ হৈছিল 273,908 গৰাকী পৰীক্ষাৰ্থী এইচএস চূড়ান্ত বৰ্ষত কলা শাখাৰ উত্তীৰ্ণ হাৰ 89.18 শতাংশৰ বিপৰীতে বিজ্ঞান শাখাৰ উত্তীৰ্ণ হাৰ 89.88 শতাংশ বাণিজ্য শাখাৰ উত্তীৰ্ণ হাৰ 87.80 শতাংশ কলা শাখাৰ উত্তীৰ্ণৰ শীৰ্ষত বাক্সা জিলা বিজ্ঞান শাখাৰ উত্তীৰ্ণৰ শীৰ্ষত উজলিল তামোলপুৰ জিলা বাণিজ্য শাখাৰ উত্তীৰ্ণৰ শীৰ্ষত শিৱসাগৰ উচ্চতৰ মাধ্যমিকৰ চূড়ান্ত পৰীক্ষাৰ ফলাফল পৰীক্ষাৰ উত্তীৰ্ণ প্ৰতিগৰাকী শিক্ষাৰ্থীলৈ শুভেচ্ছা জ্ঞাপন মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ আশানুৰূপ ফলাফল লাভ নকৰা পৰীক্ষাৰ্থীক ন উদ্যমেৰে আগুৱাই যোৱাৰ আহ্বান মুখ্যমন্ত্ৰীগৰাকীৰ উচ্চতৰ মাধ্যমিকৰ ফলাফল ঘোষণাৰ পিছতে ধেমাজিৰ শিক্ষামন্ত্ৰী ৰণোজ বেগুৰ মন্তব্য এতিয়াৰ পৰা স্থান প্ৰাপকৰ তালিকা নাথাকে বাক্সা জিলাৰ ফলাফল উত্তৰণৰ ক্ষেত্ৰত শিক্ষামন্ত্ৰী কলে বি টি আৰত পৰীক্ষাৰ ফলাফল উন্নীত হোৱাৰ বাবে বিশেষ গুৰুত্ব প্ৰদান কৰা হৈছিল বহিৰাজ্যৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ নিৰ্বাচনী প্ৰচাৰ বৃহস্পতিবাৰে উৰিষ্যাৰ তিনিখন নিৰ্বাচনী সভাত অংশ ল'ব মুখ্যমন্ত্ৰীয়ে উৰিষ্যাৰ মালকানগিৰি মুখ্যমন্ত্ৰীৰ প্ৰথমখন জনসভা তাৰপিছতেই চিত্ৰকুণ্ড্ৰাতো ল'ব এখন জনসভাত ভাগ উৰিষ্যাৰ খালিকোটতো মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ বিশাল জনসভা অনুষ্ঠিত হ'ব উৰিষ্যাৰ পিছতে শুকুৰবাৰে পশ্চিমবংগত প্ৰচাৰ চলাব হিমন্ত বিশ্ব শৰ্মাই কেইবাখনো প্ৰচাৰ সভাত অংশ ল'ব মুখ্যমন্ত্ৰীয়ে শনিবাৰে তেলেংগানা নিৰ্বাচনী প্ৰচাৰ চলাব ডঃ শৰ্মাই মহানগৰ জ্যোতিনগৰত চাঞ্চল্যকৰ ঘটনা ৰাজপথত পিতৃক প্ৰহাৰ পাশান পুত্ৰৰ পিতৃ এজাহাৰৰ ভিত্তিত পুত্ৰ প্ৰবাল দাসক গ্ৰেপ্তাৰ কুৰাংগাৰ পুত্ৰৰ আক্ৰমণত গুৰুতৰভাৱে আহত পিতৃ পিতৃ প্ৰভাত দাসক ঘৰৰ পৰা চোচৰাই নি ৰাজপথত প্ৰহাৰ স্থানীয় ৰাইজে উদ্ধাৰ কৰে পিতৃ প্ৰভাত দাসক জুৱাৰ বিৰুদ্ধে চলি জুৰিয়াৰ আৰক্ষীৰ অভিযান বৃহস্পতিবাৰে জুৰিয়া আৰক্ষীয়ে জুৰিয়াৰ কাষৰ ইয়াত অভিযান চলাই আটক কৰে কুখ্যাত জুৱাৰী উমৰ ফাৰুক আৰু আনচাৰুল ইছলামক দুটা জুৱাৰী দুটাৰ পৰা জুৱা খেলৰ সামগ্ৰীৰ লগতে নগদ 900 টকা জব্দ কৰা হয় মৈৰাবাৰীৰ লেংৰিবৰীত চাইবাৰ অপৰাধীক গ্ৰেপ্তাৰ ইয়াকে লৈ দুই পক্ষৰ মাজত প্ৰচণ্ড মাৰপিট কুখ্যাত চাইবাৰ অপৰাধী মানিজ আলী ওৰফে মাইনুল মুন্সিক গ্ৰেপ্তাৰ আন এটা চাইবাৰ অপৰাধী ফখৰুল ইছলামৰ বিৰুদ্ধে অভিযান চলাইছিল মৈৰাবাৰী আৰক্ষীয়ে আৰক্ষী অভিযানৰ পিছত গাঁওখনৰ ভি ডি পিৰ সম্পাদক আবুল কাছিমৰ ঘৰলৈ টকা বিচাৰি যোৱা কুখ্যাত চাইবাৰ অপৰাধী ফখৰুল ইছলামে ভি ডি পিৰ সম্পাদক আবুল কাছিমৰ ঘৰত কিহৰ টকা বিচাৰি গৈছিল চাইবাৰ অপৰাধী ফখৰুলে তাক লৈ দুয়োপক্ষৰ মাজত প্ৰচণ্ড মাৰপিটৰ ঘটনা সংঘটিত হয় নিষিদ্ধ ড্ৰাগছৰ বিৰুদ্ধে মুৰাঝাৰ আৰক্ষীয়ে চলালে অভিযান মুৰাঝাৰ আৰক্ষীৰ অভিযানত এক নম্বৰ শিৱপুৰৰ নজৰুল ইছলাম নামৰ এটা ড্ৰাগছ সৰবৰাহকাৰী গ্ৰেপ্তাৰ দ্বিতীয় সৰবৰাহকাৰীটোৰ কবলৰ পৰা উদ্ধাৰ কৰা হৈছে 4টা হেৰইন ভৰ্তি কণ্টেইনাৰ বিগত 9 দিনীয়া নিৰুদ্দেশ হৈ আছে জাগিৰোডৰ সিদ্ধিহৰ গাঁৱৰ গোবিন্দ থাপা নামৰ এজন যুৱক এক মিৰ পুৱাই চাইকেল লৈ কামলৈ ওলাই গৈছিল যুৱকজন কিন্তু বিগত 9 দিন ধৰি গোবিন্দ থাপা নামৰ যুৱকজনৰ ঘৰলৈ উভতি নহাত এতিয়া চিন্তিত হৈ পৰিছে পিতৃ মাতৃ কৰিমগঞ্জৰ এটি বিদ্যালয়ত শ্ৰেণী শিক্ষকৰ পৰিৱৰ্তে বাৰান্দাৰ মজিয়াত চলিছে পাঠদান বিদ্যালয়ৰ মূল গৃহৰ দুৱাৰ অৱস্থাৰ বাবে শিক্ষাৰ্থীক বাৰান্দাতে পাঠদান কৰিবলগীয়া হৈছে শিক্ষকে 20 দিন পূৰ্বে বিদ্যালয়খনৰ শ্ৰেণী কোঠাবোৰ ধুমুহাই টচটচ কৰি পেলাইছিল উৰি গৈছিল বিদ্যালয়ৰ মূধচ কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানত পৰ্যটকৰ সন্মুখত এইবাৰ ধৰা দিলে মাটি ভালুকে ৰাষ্ট্ৰীয় উদ্যানখনৰ কহৰা বনাঞ্চল দৰ্শনত বহিৰাজ্যৰ পৰ্যটকসকলক পুনৰ ৰোমাঞ্চিত কৰি একে সময়তে পথৰ ওপৰত এক ঢেকীয়া পটিয়াই খোজকাঢ়ি থকা দেখি অভিভূত হৈ পৰিল পৰ্যটকসকল বৃহস্পতিবাৰৰ পৰা পুনৰ আৰম্ভ গুৱাহাটী উত্তৰ গুৱাহাটীৰ মাজৰ ফেৰী সেৱা ব্ৰহ্মপুত্ৰৰ জলস্তৰ হ্ৰাস পোৱাৰ পিছত পুনৰ আৰম্ভ হৈছে ফেৰী সেৱা বিগত 3 দিনীয়া নৈৰ জলস্তৰ বৃদ্ধি হোৱাৰ বাবে বন্ধ আছিল ফেৰী সেৱা মৰিয়নীত বিপিন চাওডাঙৰ গীতৰ তালে তালে নাছিলে বিজেপি নেতা ৰূপজ্যোতি কুৰ্মীয়ে মৰিয়নীৰ কিংচুক চৰাৰ বৰঙালী বিহু সন্মিলনৰ সাংস্কৃতিক অনুষ্ঠানত শিল্পী বিপিন চাওডাঙে গীত পৰিৱেশন কৰি থকা সময়ছতে ৰূপজ্যোতি কুৰ্মী আৰু তেখেতৰ পত্নী মানসুৰীয়া বৰদলৈ কুৰ্মীয়ে নচা দেখিবলৈ পোৱা গ'ল গোঁসাইগাঁও মহকুমাৰ 2 নম্বৰ পাণবাৰী গাঁৱত বন্যহস্তীৰ তাণ্ডৱ খাদ্যৰ সন্ধানত ৰাইমনা ৰাষ্ট্ৰীয় উদ্যানৰ পৰা ওলাই অহা হাতীয়ে পাণবাৰী গাঁৱত প্ৰৱেশ কৰি কৃষক চনেন টুডুৰ দুটাকৈ ঘৰ ভাঙি বিধ্বস্ত কৰাৰ লগতে ঘৰৰ অন্যান্য সামগ্ৰী ভাঙি লণ্ডভণ্ড কৰে ধেমাজিত অনন্য ৰূপত যুৱ প্ৰজন্মৰ হাতৰূপ জুবিন ধেমাজি যুৱ সমাজৰ উদ্যোগত দুদিনীয়াকৈ অনুষ্ঠিত বিহু সন্মিলনত জুবিন গাৰ্গৰ সুমধুৰ সংগীতানুষ্ঠান ধেমাজিৰ ঐতিহাসিক কছাৰী ময়দানত বিহু মঞ্চত হাজাৰ হাজাৰ শ্ৰোতা দৰ্শকৰ উপস্থিতিত গীত পৰিৱেশন কৰিলে জুবিনে পাঠশালাত হঠাতে দেখিবলৈ পোৱা গ'ল শীতকালৰ পৰিৱেশ বৃহস্পতিবাৰে পুৱাৰে পৰা চাৰিওফালে ডাঠ কুঁৱলীৰ আস্বাদন দেখিবলৈ পোৱা যায় প্ৰখৰ গৰম আৰু বৰষুণৰ মাজতে হঠাতে সলনি হ'ল পাঠশালাৰ বতৰ শুকুৰবাৰৰ পৰা খোল খাব কেদাৰনাথ আৰু শ্ৰী বদ্ৰীনাথ ধামৰ দুৱাৰ কেদাৰনাথ ধামৰ মূল দুৱাৰ মুকলিৰ বাবে পূৰ্ণগতিত চলিছে প্ৰস্তুতি 40 কুইণ্টেল ফুলেৰে সজাই তোলা হৈছে মন্দিৰ কেদাৰনাথ বাবাৰ প্ৰথমটো দৰ্শনৰ বাবে ইতিমধ্যে ভক্তসকল উপস্থিত হৈছে উত্তৰাখণ্ডত
প্রকৃতির উষ্টর উপর পিছত বরাক উপত্যকার জেলা সমূহ দেখা গছে পেট্রোল ডিজেলর সংকটে হাইলাকান্দি জেলা 3 দিন ধরে তেলর সংকটের পিছত আজিৰ পৰা করিমগঞ্জ জেলাত আৰম্ভ হৈছে তেলর সংকট করিমগঞ্জ চহৰ তথা জেলাখনৰ ভিন্ন প্ৰান্তত ৰাস পাছে পেট্রোল ডিজেলর পৰিমাণ কোনো কোনো পেট্রোল পাম্পত সাধারণ জনতাক তেল দিয়া বন্ধ ৰখাৰ বিপৰীতে দুই এটা পাম্পত সীমিত পৰিমাণে দিয়া হৈছে তেল পেট্রোল পাম্প সমূহ দেখিবলৈ পোৱা গৈছে গ্ৰাহকৰ দীঘলীয়া শাৰী ডিমা হাছাৰ জিলাৰ ৰেলপথ ক্ষতিগ্ৰস্ত হোৱাৰ ফলত বন্ধ হৈ আছে মালবাহী ৰেলৰ চলাচল আনহাতে টুথেবস হৈ পৰিছে গুৱাহাটীৰ পৰা মেঘালয় হৈ 6 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথ আৰু ডিমা হাছাত হৈ 27 নম্বৰ ঘাইপথৰ ইষ্ট টু ৱেষ্ট কৰিডৰ অৱস্থাও ফলত ৰাজ্যখনৰ আন প্ৰান্তত যোগাযোগৰ ক্ষেত্ৰতো ব্যৰ্থ হৈছে বৰাকবাকী সমান্তৰালভাৱে তিনিওখন জিলাতে খাদ্য সামগ্ৰীৰো অভাৱ হোৱা পৰিলক্ষিত হৈছে এয়াৰ ইণ্ডিয়াৰ 86খন বিমানৰ উৰণ বাতিল এয়াৰ ইণ্ডিয়াৰ 300ৰ অধিক জ্যেষ্ঠ কেবিন ক্ৰুৱে অসুস্থতাৰ কাৰণ দৰ্শাই ছুটি লোৱাৰ বাবে অন্তিম মুহূৰ্তত বাতিল কৰিবলগীয়া হ'ল বিমানৰ উৰণ হঠাতে এগৰাকীৰ পিছত সিগৰাকী জ্যেষ্ঠ কেবিন ক্ৰুৱে শাৰীৰিক অসুস্থতাৰ বাবে দৰ্শাই ছুটি লয় লক্ষণীয়ভাৱে ছুটি লোৱা এইসকল কেবিন ক্ৰু ফোনেৰেও যোগাযোগ কৰিব পৰা নাই কাৰণ সকলোৱে ছুটি লৈ মোবাইল ছুইচ অফ কৰিছে মঙলবাৰে নিশাৰ পৰা একেটা কাৰণতে 300ৰ অধিক কেবিন ক্ৰুৱে ছুটি লোৱাত এয়াৰ ইণ্ডিয়া কৰ্তৃপক্ষ এতিয়া বিমূৰত পৰিছে ঘৰুৱা আৰু আন্তঃৰাষ্ট্ৰীয় বিমান মিলি এই পৰ্যন্ত 86খন বিমান বাতিল কৰিছে এয়াৰ ইণ্ডিয়াই টাটা গ্ৰুপে ক্ৰয় কৰা এয়াৰ ইণ্ডিয়াকে শেহতীয়াকৈ নতুন নিয়োগ কাৰ্যকাল নীতি গ্ৰহণ কৰিছে এই নীতিৰ বিৰোধিতাৰে এয়াৰ ইণ্ডিয়া এক্সপ্ৰেছৰ কৰ্মচাৰীয়ে প্ৰতিবাদ সাব্যস্ত কৰিছে এয়াৰ ইণ্ডিয়াৰ নতুন নিয়োগ কাৰ্যকাল নীতিৰ প্ৰতিবাদতে 300ৰ অধিক কেবিন ক্ৰুৱে শাৰীৰিক অসুস্থতাৰ অজুহাত দেখুৱাই ছুটি লোৱা বুলি আশংকা কৰা হৈছে কাৰণ একেদিনাই একে সময়তে 300ৰ অধিক কেবিন ক্ৰুৰ শাৰীৰিক অসুস্থতাৰ এক আজব ঘটনা সংঘটিত হৈছে লক্ষীমপুৰৰ বগী নদীৰ 14 মাইলত মৰেল পুলিচিঙৰ ভয়ংকৰ কাণ্ড উদণ্ড যুৱকৰ মাৰত প্ৰাণ গ'ল অহিলাৰ এগৰাকী মহিলাৰ সৈতে প্ৰেমৰ সম্পৰ্ক থকাৰ অভিযোগত এডাল লোকে প্ৰহাৰ কৰিছিল এজন যুৱকক যুৱকৰ কাটৰ আৰ্তনাত সুহিব নোৱাৰি উদ্ধাৰ কৰিবলৈ গৈছিল মাতৃ উদণ্ড যুৱক এজনে পুত্ৰৰ লগতে গুৰুলা গুলকৈ প্ৰহাৰ কৰিলে মাতৃক গুৰুতৰভাৱে প্ৰহাৰত পুত্ৰ সন্মুখতে ধৰি পৰা মহিলাগৰাকী আহত মাতৃক ততাতৈয়াকৈ চিকিৎসালয়লৈ নিয়াৰ বাটতে মৃত্যু সাৱটি লয় মহিলাগৰাকীয়ে ইতিমধ্যে আৰক্ষীয়ে ঘটনাৰ তদন্ত আৰম্ভ কৰিছে মহানগৰ বৃদ্ধ পিতৃ মাতৃ গুৰুলা গুলকৈ প্ৰহাৰ পুত্ৰ চানমাৰী জ্যোতিনগৰ আকাশী পথত অমানৱীয় ঘটনা অভিযুক্ত লোকজনৰ নাম প্ৰবাল দাস পুৰা ৰাগীত মাতাল হৈ সংঘটিত কৰিছে ঘটনা স্থানীয় ৰাইজ উপস্থিত হোৱাত পলায়ন কৰে প্ৰবাল দাসে অভিযুক্ত প্ৰবালক উচিত শাস্তি প্ৰদানৰ দাবী ৰাইজৰ হাজোৰাম দিয়াৰ ঐতিহাসিক পুৰা ভিতা সত্ৰত লাড়ু উৎসৱ সত্ৰত ভক্তক বিতৰণ প্ৰায় 7 লাখ লাড়ু সত্ৰ প্ৰাংগণত দেখা গ'ল হাজাৰ হাজাৰ ভক্তৰ সমাগম মানৰ যুগৰ পৰা এই সত্ৰ চলি আহিছে ঐতিহাসিক লাড়ু উৎসৱ মানগাছৰ ভুৰা কাটাত পথ দুৰ্ঘটনাত আহত এগৰাকী বৃদ্ধ বাইকৰ খুন্দাত উফৰি পৰিল শাহে জামাল শিখ নামৰ বৃদ্ধজন খুন্দা মৰা বাইকখনৰ নম্বৰ নথকাৰ অভিযোগ প্ৰত্যক্ষদৰ্শীৰ উন্নত চিকিৎসাৰ বাবে বৃদ্ধ গোৱালপাৰালৈ প্ৰেৰণ কৰিছে স্থানীয় চিকিৎসক ব্ৰহ্মপুত্ৰৰ মাজতে দুমাহ ধৰি আবদ্ধ নুমলীগড় তেল শোধনাগাৰ অভিমুখী বৃহৎ যন্ত্ৰাংশ কলকাতাৰ পৰা নদী পথেৰে আহি কলিয়াবৰৰ শিলঘাটত থমকি ৰবলগীয়া হ'ল কাৰ্গো ভেছেল ধনশিৰি নৈৰ জলস্তৰ হ্ৰাস হোৱাৰ বাবে দুমাহ ধৰি শিলঘাটৰ ব্ৰহ্মপুত্ৰৰ পানীৰ ওপৰত অৱস্থান কৰি আছে 4খনকৈ কাৰ্গো ভেছেল বিভাগীয় অনুমতিৰ পিছতে ধনশিৰি নদীৰ বুকু খান্দি কাৰ্গো ভেছেলত থকা বৃহৎ যন্ত্ৰাংশ লৈ যাব নুমলীগড় তেল শোধনাগাৰলৈ জাহাজতে কৰা হৈছে যন্ত্ৰাংশৰ কিছু কাম এমাহৰ ভিতৰত কাম সম্পূৰ্ণ কৰি পুনৰ নুমলীগড়লৈ ৰাওনা হ'ব বুলি জানিবলৈ দিয়ে কৰ্মচাৰীয়ে দক্ষিণ শালমৰাৰ ফকীৰগঞ্জৰ মাদ্ৰাছাত শিক্ষকৰ বিৰুদ্ধে 13 বছৰীয়া কিশোৰক যৌন নিৰ্যাতন চলোৱাৰ অভিযোগ মাটিফাটা গাঁৱৰ এখন মাদ্ৰাছাৰ শিক্ষক আখিৰুল ইছলামৰ বিৰুদ্ধে উত্থাপিত অভিযোগে সৃষ্টি কৰিছে চাঞ্চল্য আখিৰুলক আটক কৰিছে আৰক্ষীয়ে একেখন মাদ্ৰাছাতে পূৰ্বতেও ঘটিছিল একেই ঘটনা দুই জাতীয়তাবাদী সত্তাৰগৰাকী বিতু সোণোৱাল আৰু জ্ঞানশ্ৰী বৰাৰ বিয়া বিতু জ্ঞানশ্ৰী বিয়াই সমাজলৈ এৰিছে এক যোগাত্মক বাৰ্তা এসময় নিজৰ কণ্ঠ আৰু প্ৰতিবাদী সত্তাৰে ৰাজ্যবাসীৰ মন জয় কৰা জ্ঞানশ্ৰী এটা দিন পূৰ্বে সামাজিক মাধ্যমযোগে ৰাইজক দি গ'ল এক সাহসী বাৰ্তা সাম্প্ৰতিক সামাজিক ব্যৱস্থাত জোৰোণ আৰু যৌতুকক লৈ সংঘটিত হোৱা বহু ঘটনাই বেটৰ শিৰোনাম দখল কৰি আহিছে কিন্তু সকলোবোৰৰ বিপৰীতে অতি ব্যতিক্ৰমীভাৱে সাহসী পদক্ষেপ গ্ৰহণ কৰি জ্ঞানশ্ৰীয়ে সমাজক দিয়াৰ চেষ্টা কৰিছে এটা ইতিবাচক বাৰ্তা মহানগৰীৰ অনলাইন কোচিঙৰ নামত পুনৰ প্ৰবঞ্চনা এটা প্ৰতিষ্ঠানৰ অনলাইন কোচিঙৰ সকলো ধন আদায় দি বিব্যতত পৰিছে শিক্ষাৰ্থী বাইজুছ দ্য লাৰ্ণিং এপ নামৰ প্ৰতিষ্ঠানটোত নামভৰ্তি কৰিছিল গান্ধী বস্তিৰ এজন ছাত্ৰ ছাত্ৰজনৰ পিতৃৰ অভিযোগ বাইজুছ নামৰ প্ৰতিষ্ঠানটোৰ কাৰ্যালয় এতিয়া বন্ধ কৰি দিয়া হৈছে দুটা বৰ্ষৰ অনলাইন কোৰ্চ ঠিকেই কৰিছে যদিও নৱমান শ্ৰেণীৰ কোৰ্চ কৰিব পৰা নাই ছাত্ৰজনে মোবাইল বন্ধ ৰাখিছে প্ৰতিষ্ঠানৰ প্ৰতিগৰাকী লোকে বাইজুছৰ মুখ্য কাৰ্যালয়লৈ মেইল কৰি পোৱা নাই কোনো ধৰণৰ সুদুত্তৰ উপায়ন্তৰ হৈ ছাত্ৰজনৰ পিতৃয়ে চানমাৰী থানাত দাখিল কৰিছে এজাহাৰ কেন্দ্ৰীয় কাৰাগাৰৰ পৰা ওলাল গেং অফ 48 গুৱাহাটী মহানগৰীৰ পুনৰ গেং অফ 48ৰ এক্টিভিটি
গুৱাহাটী আৰক্ষী পুনৰ অপেন চেলেঞ্জ দুৰ্ধৰ্ষ গেঙৰ মাত্ৰ দুই তিনি মাহ জেলৰ ভাত খাই মুকলি আকাশৰ তলত ওলাল দুৰ্ধৰ্ষ অপৰাধী চক্ৰ গেং অফ 48 সাধাৰণ জনতাৰ ওপৰত সোমাই লুটমাত চলোৱা এটা বৃহৎ চোৰৰ গেং হল 48 গুৱাহাটীৰ বিভিন্ন প্ৰান্তত চুৰি ডকাইতি চলাই গ্ৰেপ্তাৰ হৈছিল এই কুখ্যাত চোৰৰ গেংটো পিছে পুনৰ গুৱাহাটীৰ ধাৰাবাহিক চুৰি কাৰ্যত লিপ্ত হৈছে গেংটো বিগত সাত দিনত গুৱাহাটীৰ জেলৰ পৰা ওলাল 48টাকৈ দুৰ্ধৰ্ষ চোৰ দোকান ঘৰত অফিচত সোমাই চুৰে চলাইছে লুটপাট পিষ্টল দেখুৱাই মহিলাৰ ডিঙিৰ পৰা থপিয়াই নিছে সোণৰ চেইন মুঠতে পুনৰ বাঢ়িছে গুৱাহাটীত অপৰাধ পূৰ্বে চুৰিৰ অভিযোগত জেললৈ যোৱা অভিযুক্ত এতিয়া পুনৰ চুৰি বৃত্তিতেই নামাৰ অভিযোগ উঠিছে অতি সাৱধান হ'বৰ হ'ল মহানগৰবাসী তৃতীয় দিনৰ বাবে বন্ধ হৈ আছে গুৱাহাটী উত্তৰ গুৱাহাটী ফেৰী সেৱা গুৱাহাটী ঘাটৰ সাঁকো নিৰ্মাণ নোহোৱাৰ বাবে চলাব পৰা নাই ফেৰী এতিয়ালৈ ঘাট স্থানান্তৰত সদিচ্ছা দেখুওৱা নাই জল পৰিবহণ বিভাগে ফলত দৈনন্দিন ফেৰীৰে পাৰাপাৰ হোৱা যাত্ৰীৰ মাজত সৃষ্টি হৈছে হাহাকাৰ ৰূপহীহাট আৰক্ষীৰ জালত আই পি এল জোৱাৰী মুক্তাৰ উদ্দিন আহমেদ দীৰ্ঘদিনে আই পি এল জোৱাৰী মুক্তাৰ উদ্দিন আহমেদে ৰূপহীহাটৰ বিভিন্ন ঠাইত চলাই আহিছিল জুৱা খেল পূৰ্বতেও জেললৈ গৈছিল জোৱাৰী মুক্তাৰ উদ্দিন আহমেদ মুক্তাৰ উদ্দিনৰে জেৰা অব্যাহত আৰক্ষী ডাম্পাৰ চালকৰ অটপালিৰ বাবে নলবাৰীটো ভয়ংকৰ ঘটনা চলন্ত ৰেলত খুন্দা ডাম্পাৰৰ কামাখ্যা আনন্দ বিহাৰ এক্সপ্ৰেছ নামৰ ৰেলখনত খুন্দিয়াই ডাম্পাৰখনে ৰেলৱে ট্ৰেক নিৰ্মাণৰ নামত নিয়োজিত আছিল ডাম্পাৰখন ঘটনাৰ পিছতে হাহাকাৰ যাত্ৰীৰ অৱশ্যে হতাহত হোৱা নাই কোনো লোক কলিয়াবৰত মিত্ৰজোঁটৰ পৰ্যালোচনা বৈঠক বৈঠকত অংশগ্ৰহণ মন্ত্ৰী কেশৱ মহন্ত আৰু সাংসদ কামাখ্যা প্ৰসাদ আচাৰ শান্তিপূৰ্ণভাৱে নিৰ্বাচন অনুষ্ঠিত হৈ যোৱাত ৰাইজক ধন্যবাদ জনালে মন্ত্ৰী কেশৱ মহন্তই লগতে কলিয়াবৰত মিত্ৰজোঁটে পূৰ্বতকৈ ভাল ফল দেখুৱাব বুলিও ক'লে মন্ত্ৰীগৰাকীয়ে বিহাৰ বাল্মীকি নগৰৰ ভোটাৰক উদ্দেশ্যি নৱশৰণীয় মন্তব্য কৰিলে দেশৰ সকলো আদিবাসী ভাই ককাইৰ বাবে নিৰ্বাচনত অৱতীৰ্ণ হৈছো বিহাৰৰ বাল্মীকি নগৰৰ আদিবাসীসকলৰ সমস্যা সমাধান কৰিম বাল্মীকি নগৰ সমষ্টিত মনোনয়ন দাখিল কৰি সাংবাদিকৰ প্ৰশ্নৰ উত্তৰত এই মন্তব্য কোকৰাঝাৰ সাংসদ তথা গণসুৰক্ষা পাৰ্টীৰ মুৰব্বী নৱশৰণীয়াৰ বাল্মীকি নগৰৰ ভোটাৰে মোক আদৰি ল'ব বুলি মন্তব্য কৰি কোকৰাঝাৰ সাংসদ থকাৰ সময়ছোৱাতো বহু উন্নয়নমূলক কাম কৰিছে বুলি কয় শৰণীয়াই ডিফুট ইণ্ডিয়া জোঁটৰ কংগ্ৰেছ প্ৰাৰ্থী জয়ৰাম ইংলেঙৰ সংবাদমেল ছয় নম্বৰ ডিফু লোকসভা সমষ্টিৰ কংগ্ৰেছ দলৰ প্ৰাৰ্থীগৰাকীয়ে সংবাদমেল সম্বোধন কৰি দ্বিতীয় পৰ্যায়ৰ নিৰ্বাচনত ভোটাধিকাৰ সাব্যস্ত কৰা ভোটাৰসকলক ধন্যবাদ জ্ঞাপন কৰে সংবাদমেলত ডিফু লোকসভা সমষ্টিত কংগ্ৰেছৰ জয় নিশ্চিত বুলি দাবী কৰে জয়ৰাম ইংলেঙে অনুচ্ছেদ 244 ক ৰূপায়ণৰ লগতে নিৰ্বাচনত সাধাৰণ ৰাইজক দিয়া প্ৰতিশ্ৰুতি আখৰে আখৰে পালন কৰা হ'ব বুলিও আশ্বাস দিলে প্ৰাৰ্থীগৰাকীয়ে সমান্তৰালভাৱে বিজেপি চৰকাৰৰ কঠোৰ সমালোচনা কৰিলে ইংলেঙে ষ্ট্ৰং মানে মাইথ এণ্ড ষ্টীল কৰেক্ট যোৰহাট পুলিবৰ আৰক্ষী কাণ্ডত ঘটনাৰ উচিত ন্যায় বিচাৰি যোৰহাটৰ আৰক্ষী অধীক্ষকৰ ওচৰত অভিযোগ দাখিল কৰিছে কোচ কুটুমৰ পৰিয়ালে বুকুত গুলীয়ে আঘাত কৰা কোচ কুটুমক উন্নত চিকিৎসাৰ বাবে এ এম চি এইচলৈ প্ৰেৰণ কৰাৰ সময়ছোৱাতে জে এম চি এইচত উত্তপ্ত পৰিস্থিতিৰ সৃষ্টি হয় কোচ কুটুমৰ পৰিয়ালৰ লগতে গাঁৱৰ একাংশ লোক আৰক্ষীৰ বিৰুদ্ধে সৰব হৈ পৰিছে উল্লেখযোগ্য যে পানীৰ মটৰ চুৰিৰ অভিযোগত পুলিবৰ আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছিল কোচ কুটুম নামৰ এজন যুৱকক আদালতৰ পৰাই হেণ্ডকাফসহ পলায়ন কৰিছিল কোচ কুটুমে দেওবাৰে পুৱতি নিশা ঘৰতে আৰক্ষীয়ে গুলীচালনা কৰাত গুৰুতৰভাৱে আহত হয় অভিযুক্ত যুৱকজন ঘৰৰ পিছফালে অতি নিঃসংসভাৱে গুলীচালনা কৰাত হতভম্ব হৈ পৰে পৰিয়ালৰ লোক আৰক্ষীয়ে কোচ কুটুমক গুলি ঘূৰোৱাৰ পিছতে বুকুৰ ভিতৰলৈ আঙুলি ভৰাই দিয়াৰ অভিযোগ পৰিয়ালৰ কোচ কুটুম কৰি আৰক্ষীৰ জিম্মাৰ পৰা পলাই অহাৰ বিষয়ে পৰিয়ালৰ লোক অৱগত নাছিল বুলি জানিবলৈ দিছে ঘটনাৰ উচিত তদন্ত বিচাৰি যোৰহাট আৰক্ষী অধীক্ষকৰ ওচৰত ইতিমধ্যে অভিযোগ দাখিল কৰিছে কোচ কুটুমৰ পৰিয়ালৰ লোকে দুনমান অস্ত্ৰসহ এজন আটক অস্ত্ৰ বিক্ৰী কৰিবলৈ আহি ধৰা পৰে আত্মসমৰ্পণকাৰী আলফা সদস্য দুনমা আৰক্ষী আৰু ভাৰতীয় সেনাৰ অভিযানত এটা আমেৰিকাত নিৰ্মিত পিষ্টল আৰু 12 জাই সজীৱ গুলীসহ আটক প্ৰাক্তন আলফা সদস্য ধনবৰাক গোপন খবৰৰ ভিত্তিত ভাৰতীয় সেনা আৰু ডুমডুমা আৰক্ষীয়ে নিশা ডুমডুমা দলঙত তালাচী অভিযান চলাই কৰায়ত্ত কৰিছে আত্মসমৰ্পণকাৰী আলফা সদস্যজনক তৃতীয় ধনবৰাৰ ঘৰ ডুমডুমাৰ কৰদৈগুৰি বৰগৰাত আমগুৰি জাজিৰ ৰাষ্ট্ৰীয় ঘাইপথত পথ দুৰ্ঘটনা বাইক আৰু যাত্ৰীবাহী বাছৰ মাজত মুখামুখি সংঘৰ্ষ দুৰ্ঘটনাত প্ৰাণ গ'ল বাস্তৱ গগৈ নামৰ বাইক আৰোহীৰ মৃত বাস্তৱ গগৈ ঘৰ তামুল চিগাত দুৰ্ঘটনাৰ পিছতে পিটনিত সোমাই যায় বাছখন সৌভাগ্যক্ৰমে ৰক্ষা পৰিছে বাছখনৰ 40গৰাকী যাত্ৰী
নিচাযুক্ত দ্ৰব্যৰ সেৱন আৰু অবৈধ সৰবৰাহক লৈ আলফা স্বাধীনৰ বিবৃতি নিচাযুক্ত অসমীয়া ছবি প্ৰতিশ্ৰুতি চাব ৰাজ্যবাসীক আহ্বান জনায় আলফা স্বাধীনে নিচাযুক্ত নিৰ্মাণ কৰা হৈছে বন্ধ হ'ব মানস উদ্যান বিছৰ পৰা মানস বন্ধ হ'ব চাফাৰী আৰু ৰিভাৰ কৰা পাঁচ পৰ্যটকৰ বাবে কৰিছে উদ্যানখনৰ চালক সুমন মহাত্ৰয় বিগত বৰ্ষৰ এক পৰ্যটকৰ বাবে মুকলি কৰিছিল মানস উদ্যানিহাৰ বৰৰ প্ৰতি লক্ষ্য ৰাখি উদ্যান কৰ্তৃপক্ষই অহা মেৰ চাফাৰী ৰিভাৰ ৰাফটিং জোনৰ পৰা চাফাৰী বন্ধ কৰিব বুলি জানিবলৈ দিয়ে বৰডুমচা কুজুহাৰৰ ড্ৰাগছ অভিযান গোলাঘাটত অকৰা ড্ৰাগছ মাফিয়াৰ স্বীকাৰোক্তিৰ ভিত্তিত অভিযান ৰণটো সোণোৱালৰ অভিযানত জব্দ প্ৰায় 17 লক্ষাধিক নগদ ধনৰ লগতে 7 কৈ কবি ৰবীন্দ্ৰনাথ ঠাকুৰৰ পালন কৰা ৰবীন্দ্ৰ জয়ন্তী কবিৰ জয়ন্তীৰে সংগতি ৰাখি বিবাহ হৈছে ৰূপায়ণ হৈছে ভিন্ন অনুষ্ঠান ৰবীন্দ্ৰনাথ ঠাকুৰৰ জয়ন্তীত সমগ্ৰ কাছাৰ জিলাতে বিভিন্ন কাৰ্যসূচী ৰূপ কৰা হৈছে শিলচৰ পৌৰসভা লায়ন্স ক্লাব শিলচৰ চেণ্ট্ৰেল ৰাজ্য সংস্কৃতি ধনীৰ উদ্বোধন অনুষ্ঠিত কৰা হৈছে কবি প্ৰণাম অনুষ্ঠান সাংস্কৃতিক অনুষ্ঠানেৰে ৰঙীন কৰিছে অসম ডাউনটাউন বিশ্ববিদ্যালয়ত ৰবীন্দ্ৰনাথ জয়ন্তী সাংস্কৃতিক অনুষ্ঠান বিশ্ববিদ্যালয়ৰ সংগীত নৃত্য ক্লাবৰ উদ্যোগত অনুষ্ঠিত কৰা হয় ৰবীন্দ্ৰনাথ জয়ন্তী বিশ্ববিদ্যালয়ৰ সংগীত আৰু নৃত্য ক্লাবৰ শিক্ষক শিক্ষাৰ্থীয়ে পৰিৱেশন কৰে ৰবীন্দ্ৰ সংগীত মহাকবি পাণ্ডুটো কবিগুৰু ৰবীন্দ্ৰনাথ সংখ্যক জয়ন্তী উদযাপন কৰা হৈছে শোভাযাত্ৰাৰে আৰম্ভ হোৱা অনুষ্ঠানত অঞ্চলৰ বহু লোকে অংশগ্ৰহণ কৰে সামাজিক সাংস্কৃতিক সংস্থা চিপ্তৰ দ্বাৰা আয়োজন কৰা হয় জয়ন্তী অসমৰ নিৰ্বাচনী ব্যস্ততাৰ অন্ত পেলাই নিৰ্বাচনৰ বাবে হৈছে ৰাজ্যিক বিজেপি এইবাৰ পশ্চিমবংগত ৰাজপথতে পুত্ৰ আৰু পত্নীৰ হাতত বন্দী হ'ল বছৰ বেৰি থৈ যোৱা স্বামী চান মহম্মদক কৰিলে পত্নী পুত্ৰই হাজোৰ কলিতা কুচি চকত সংঘটিত হৈছে এই আমোদজনক ঘটনা চান মহম্মদৰ পত্নীয়ে অভিযোগ কৰা মতে প্ৰায় 25 বছৰ পূৰ্বে গৰ্ভৱতী অৱস্থাতে পত্নীক এৰি গ'ল হাজোৰ ৰাজা বজাৰ চান মহম্মদ নামৰ লোকজনে পিছলৈ চান মহম্মদে গুৱাহাটীত পূৰ্বৰ পত্নীক এৰি আন এগৰাকীৰ সৈতে কৰে চান মহম্মদে বিবাহ হয় যদিও পূৰ্বৰ পত্নীয়ে বহু কষ্টৰে ডাঙৰ দীঘল কৰে পুত্ৰক ইয়াৰ পিছতে ভুক্তভোগী ৰেহানা বেগমে নিয়াৰ যদিও নিয়াৰ ৰায়ক অংগুষ্ঠ হয় পলাই ফুৰে চান পূৰ্বৰ পত্নী খুৰাকী নিদিয়া চান মহম্মদলৈ গ'ল ইখনৰ পিছত জাননী তথাপিও কোনো সুখুতৰ নহ'ল চান মহন্ত দিবলৈ আহিল হাজো ৰাজপথৰ পত্নীৰ পূৰ্ব পত্নী আটক চান মহম্মদ আৰু পহিতে দুইদিনীয়া শিৱসাগৰ নিতাই পুখুৰী ভৈৰৱ কন্যা পংখী সন্দিকৈৰ ৰহস্যজনক মৃত্যুক লৈ অব্যাহত স্বামী নীতিকেশ দাসৰ বিৰুদ্ধে উচিত তদন্তৰ দাবী এটা চোৱাৰ শিৱসাগৰ বিশ্ববিদ্যালয়ৰ ছাত্ৰ একতা সভাৰ শিৱসাগৰ কলেজৰ প্ৰাক্তনকাৰী সম্পাদক পংখী সন্দিকৈ নগাঁওবাসীৰ বাবে সুনিয়ন্ত্ৰিতভাৱে প্ৰবাহিত হোৱাৰ কলঙে পুনৰ হাঁহি কলং চুত শ্ৰেণী হ'ব প্ৰাণ পাই উঠিব কলং সভ্যতা কলং সংস্কৃতি কলিয়াবৰ হাতীমোৰাৰ কলং মুখত সম্পূৰ্ণ হৈছে চুইচ গেট নিৰ্মাণৰ কাম লুইতৰ পানী নিয়ন্ত্ৰিতভাৱে প্ৰবাহিত 35 কোটাৰে নিৰ্মিত কলং পুনৰুজ্জীৱিত কৰাৰ কাম সম্পূৰ্ণ হোৱাৰ পথত নগাঁও জিলাৰ মাজেৰে বৈ যোৱা কলঙক পুনৰ বোৱতি কৰিবৰ বাবে 2020 চনৰ 30 অক্টোবৰতেই তদানীন্তন জলসম্পদ মন্ত্ৰী মহন্তই শুভাৰম্ভ কৰিছিল পৰিদৰ্শন কৰে প্ৰকল্পৰ কাম 2025ৰ ভিতৰত বৌতিকৰণৰ কথা দিছিল মন্ত্ৰী হাজৰিকাই প্ৰায় 3 বছৰ চহৰ পিছত ব্ৰহ্মপুত্ৰলৈ নিৰ্মাণ হৈছিল এই মাহতে
লুইটৰ পানী কৰংগত পেলোৱাৰ পৰীক্ষণ সম্পূৰ্ণ কৰিব বিভাগে বিগত বছৰৰ তুলনাত এবাৰ বৃদ্ধি পাইছে ধুবুৰী লোকসভা সমষ্টিত ভোটাধিকাৰ সাব্যস্ত কৰা লোকৰ সংখ্যা ইয়াৰ কাৰণ জনালে গোৱালপাৰা পূব সমষ্টিৰ কংগ্ৰেছ বিধায়ক কে ৰশিদ আলমে আলমৰ মতে আজমলক বিদায় দিবৰ বাবে ধুবুৰীৰ ৰাইজে দলে বলে আহি ভোট দিছে এউডিএফক এবাৰ তিনি নম্বৰতে থাকিব গুৱাহাটীৰ ভঙাগড়ৰ পাহাৰত আবদ্ধ বাঘ ইন্দ্ৰপুৰৰ শিলৰ ফাঁকত আবদ্ধ হৈ আছে বাঘৰ পোৱালিসহ মাক ঘটনাস্থলীত উপস্থিত আৰক্ষী বহু পৰলৈ উপস্থিত নহল বন বিভাগৰ লোক বোকাঘাটৰ মন্ত্ৰী অতুল বৰাৰ বিৰুদ্ধে ক্ষোভ ৰাইজৰ বিশ্ব ঐতিহ্য ক্ষেত্ৰ কাজিৰঙাৰ প্ৰাণকেন্দ্ৰ কহৰা চাৰিআলিৰ নিচেই সমীপৰ এক নম্বৰ কহৰা ৰাইজে গাঁৱৰ বটছোৱাক ভুগিবলগীয়া হৈছে জমৰ যাতনা হাৰাশাস্তি ভুগিছে দেশ বিদেশৰ পৰা অহা পৰ্যটকেও অতুল বৰাক এই পথৰে এবাৰ খোজকাঢ়িবলৈ আহ্বান জনালে ৰাইজে হাইলাকান্দিৰ পিছত এবাৰ কাছৰ চোৱাইন ফ্লুত আক্ৰান্ত হৈ চাৰিমহীয়া শিশুৰ মৃত্যু জ্বৰত আক্ৰান্ত হোৱাৰ পিছতে শিশুটিক ভৰ্তি কৰা হৈছিল শিলচৰ মেডিকেল কলেজত তাৰ পিছতে ধৰা পৰে চোৱাইন ফ্লুৰ অৱস্থিতি চিকিৎসাধীন অৱস্থাতে মৃত্যু হৈছে শিশুটিৰ গুৱাহাটী প্ৰেছ ক্লাবত আৰম্ভ অন্ন সেৱা প্ৰকল্প ভক্তি বেদান্ত হলিষ্টিক হেল্থ কেয়াৰ চেণ্টাৰে আয়োজন কৰিছে অনুষ্ঠানটি সভাপতি যোগ আচাৰ্য সুভাষিষ কৰৰ উদ্যোগত আৰম্ভ হোৱা প্ৰকল্পটোৱে বিভিন্ন সময়ত অন্নৰ অভাৱত পৰা জনক সহায় কৰাৰ সংকল্প গ্ৰহণ কৰিছে নিশা প্ৰায় 12:30 বজাত পুৰণি গুদাম কাষৰি গাঁওস্থিত জিঅ' পেট্ৰল পাম্পত বিলাসী বাহনে তেল ভৰাই থকা নিদিয়াকৈ পলায়ন কৰা দৃশ্যবন্দী হৈছে চিচি কেমেৰাত 2810 টকাৰ তেল ভৰাই পলায়ন কৰে বাহনখনে পুৰণি গুদাম আৰক্ষীৰ উপস্থিত হৈ তদন্ত আৰম্ভ কৰিছে উত্তৰাখণ্ডৰ পুৰী জিলাত ভয়াৱহ বনজুইৰ ফলত ভস্মীভূত 100 হেক্টৰতকৈ অধিক বনাঞ্চল আৰু বনজ সম্পদ বায়ুসেনাই আকাশ মাৰ্গেৰে অব্যাহত ৰাখিছে জুই নিৰ্বাপণৰ চেষ্টা গুৱাহাটী মহানগৰীৰ পুনৰ চাঞ্চল্যক ঘটনা নাৰেঙ্গীৰ কেন্দুগুৰিৰ পৰা এজন যুৱকক অপহৰণ কৰাৰ অভিযোগ সীমান্ত দাস নামৰ যুৱকজনক এজন নগা লোকে অপহৰণ কৰা বুলি পৰিয়ালে উদুনমাটি থানাত এজাহাৰ দাখিল কৰিছে এজাহাৰৰ ভিত্তিত আৰক্ষীয়ে নাৰেঙ্গীৰ যুৱনগৰৰ পৰা নগা যুৱকজনক গ্ৰেপ্তাৰ কৰিছে ধৃত যুৱকজন ডিমাপুৰৰ জন ওৰফে ৰাজেশ ৰয় বুলি চিনাক্ত ধৃত যুৱকজনৰ কবলৰ পৰা আৰক্ষীয়ে এটা .22 পিষ্টলো জব্দ কৰিছে কিন্তু নগা যুৱকজনে এই পৰ্যন্ত সীমান্ত দাসক অপহৰণ কৰা বুলি স্বীকাৰ কৰা নাই বিশ্বনাথৰ মোনাবাৰী ডেকা পথাৰৰ এজন ক্ষুদ্ৰ চাহ খেতিয়কক কোঠাৰে ঘপিয়াই হত্যা কৰাৰ চেষ্টা অঞ্চলটো তীব্ৰ চাঞ্চল্যৰ সৃষ্টি হৈছে সঞ্জয় ঘিমিৰ নামৰ লোকজন বাগিচা থকা অৱস্থাতে আকস্মাতে মুন্না চাওৰা নামৰ এজন পুৰাশক্ত যুৱকে কোঠাৰে পিছফালৰ পৰা আঘাত কৰে সঞ্জয় ঘিমিৰক ঘপিয়াই পলায়নৰ চেষ্টা কৰা মুন্না চাওৰাক আৰক্ষীয়ে কোঠাৰ সহায়ত কৰিছে গুৰুতৰভাৱে আহত সঞ্জয় ঘিমিৰক আৰক্ষীয়ে বিশ্বনাথ চাৰিআলি অসামৰিক চিকিৎসালয়লৈ আনে যদিও অৱস্থা গুৰুতৰ হোৱাত তেজপুৰলৈ প্ৰেৰণ কৰিছে নেৰগাঁও ৰঙামাটিৰ দানহ বাবা থানৰ সমীপত পথ দুৰ্ঘটনা চৰাইদেউৰ পৰা মেজিষ্ট্ৰেটসহ আৰক্ষীয়ে গুৱাহাটীলৈ EVM কঢ়িয়াই অনা বলেৰ' বাহন দুৰ্ঘটনাগ্ৰস্ত বলেৰ' বাহনখনত খুন্দিয়া কাষৰ পথৰ পৰা ওলাই অহা এখন ডাম্পাৰে ফলত পথৰ ওপৰতে বাগৰি পৰে বলেৰ' বাহনখন চেন্নাইৰ হাস্পতালত মৃত্যুৰে যুঁজিছে লখিমপুৰৰ খুচি ৰাজকুমাৰী নামৰ ছাত্ৰী যোৱা 22 এপ্ৰিলত চেন্নাইত অধ্যয়নৰত ছাত্ৰীগৰাকীক বিশ্ববিদ্যালয়ৰ চুইমিং পুলত অচেতন অৱস্থাত উদ্ধাৰ কৰা হৈছিল সমগ্ৰ ঘটনাত ষড়যন্ত্ৰ নিহিত হৈ থকাৰ সন্দেহ পৰিয়ালৰ বাক্সাত ৰাইজৰ দলৰ সভাপতি তথা বিধায়ক অখিল গগৈ বদুদ্দিন আজমলৰ জমিদাৰী আজি শেষ হৈ গৈছে জমিদাৰৰ চৰিত্ৰ গুণ্ডাগিৰি শেষ হৈ গৈছে বুলি আজমলৰ কটাক্ষ অখিলৰ লগতে নিৰ্বাচনী ফলাফলৰ অন্তত বদুদ্দিন আজমলক অসমৰ ৰাজনীতিত কেতিয়াও নাপাওঁ বুলিও ক'লে অখিলে বিধায়ক আৰু কৰ্তৃপক্ষ কৈ কৈ ভাগৰিল ৰাইজ বৰচলাৰ ন বিলত ৰাইজে গাঁঠিৰ ধন ভাঙি বান্ধিলে জলসিঞ্চনৰ বান্ধ দুবছৰ পূৰ্বে ছিগা 9 কোটি টকাৰ জলসিঞ্চন বান্ধৰ বাবে চন পৰি ৰৈছে কেইবা হেক্টৰ খেতিভূমি অস্থায়ী বান্ধটোৰ স্থানত স্থায়ী বান্ধ দিবলৈ জনপ্ৰতিনিধিক দাবী ৰাইজৰ প্ৰধানমন্ত্ৰী মোদীৰ ধাৰাবাহিক নিৰ্বাচনী প্ৰচাৰ আজি তেলেংগানা আৰু অন্ধ্ৰপ্ৰদেশত প্ৰধানমন্ত্ৰী মোদীৰ 4খনকৈ নিৰ্বাচনী সভা 13 মে'ত দেশৰ 10 ৰাজ্যৰ 94টা সমষ্টিত চতুৰ্থ পৰ্যায়ৰ নিৰ্বাচন মিছা প্ৰেমৰ অভাৱ ভৰি বিয়াৰ প্ৰতিশ্ৰুতিৰে এগৰাকী যুৱতীৰ পৰা 5 লাখাধিক টকা সৰকাই অন্য যুৱতীক বিয়া কৰাই পলায়ন ভণ্ড প্ৰেমিকৰ ডিগবৈ পানীখোৱা গাঁৱৰ ৰাম তাঁতী নামৰ যুৱকজনৰ বিৰুদ্ধে গুৰুতৰ অভিযোগ যুৱতীগৰাকীৰ দেউতাকৰ পৰা কৌশলে লৈছিল ধনখিনি ঘটনা সন্দৰ্ভত ডিগবৈ থানাত গোচৰ ৰুজু মহানগৰীৰ বেটকুচিস্থিত মণিৰাম দেৱান ট্ৰেড চেণ্টাৰত প্ৰস্তুত কৰা ষ্ট্ৰং ৰুমলৈ সুকলমে অনা হ'ল 1026টা কেন্দ্ৰলৈ যোৱা EVM মেচিন 8 প্ৰাৰ্থীৰ ভাগত বন্ধ হৈ আছে এই EVMসমূহ মুঠ 5টা সমষ্টিৰ EVM ৰখা হৈছে মণিৰাম দেৱান ট্ৰেড চেণ্টাৰত ধুমুহা বৰষুণৰ ফলত দৈনন্দিন জনজীৱন ব্যাহত হৈ পৰিছে হায়দৰাবাদত 10 দিনীয়া প্ৰচণ্ড গৰমৰ অন্তত বৰষুণে ধুই নিয়াই নিজামৰ জাহাজ চহৰখন অৱশ্যে বৰষুণৰ ফলত উৎকট গৰমৰ পৰা সাময়িক সকাহ লাভ কৰিছে হায়দৰাবাদ UPSC পৰীক্ষাত শিক্ষাৰ্থীৰ উত্তীৰ্ণ হৈ পুৰণি গুদামৰ নিকটৱৰ্তী চলচলি বৰাহিব গাঁৱলৈ 1999 চনতে গৌৰৱ কঢ়িয়াই অনা সোণমণি বৰা সম্বৰ্ধনা সোণমণি বৰা বৰ্তমান ছত্তীশগড়ৰ প্ৰধান সচিব হিচাপে কৰ্মৰত
বিষয়াগৰাকীয়ে হাইস্কুল শিক্ষান্ত পৰীক্ষাত উত্তীৰ্ণ গাঁওখনৰ মেধাৱী শিক্ষাৰ্থীসকলক জনালে সম্বৰ্ধনা শিক্ষাৰ্থীসকলক উৎসাহিত কৰিবলৈ প্ৰতি বছৰে দুগৰাকীকৈ মেধাৱী শিক্ষাৰ্থীক 5,000 টকাকৈ পুৰস্কাৰ প্ৰদানৰ কথা ঘোষণা কৰে গাঁৱৰ নাবৰনাম ঘৰলৈ বিষয়াগৰাকীয়ে আগবঢ়ালে 1,01,000 টকা মৰাণহাটৰ হিংৰি জান বাম লাইনৰ চুৰি লোহাৰ পাইপ ভৰ্তি বাহন জব্দ মৰাণহাট আৰক্ষীয়ে টহল দি থকা অৱস্থাত চোৰাং লোহাৰ পাইপসহ জব্দ কৰে বাহনখন ইফালে আৰক্ষীক দেখি বাহনেৰে পলায়ন কৰা চোৰে নিজাববীয়াকৈ গোচৰ ৰুজু কৰি তদন্ত অব্যাহত ৰাখিছে আৰক্ষীয়ে যিসমূহ চৰকাৰী প্ৰাথমিক বিদ্যালয়সমূহৰ উন্নীতকৰণৰ কথা কৈ আহিছে তেনে সময়তে একাংশ প্ৰাথমিক বিদ্যালয় এতিয়াও বিভিন্ন সমস্যাৰে জৰ্জৰিত গহপুৰ দক্ষিণাঞ্চলৰ খৰৈয়াটী প্ৰাথমিক বিদ্যালয়ত এগৰাকী শিক্ষকে এটা কক্ষতে কৰিছে 5টাকৈ শ্ৰেণীৰ পাঠদান নিজ ৰাজ্যত নিৰ্বাচনী পৰ্ব সামৰি বহিৰাজ্যত প্ৰচাৰ চলাবলৈ সাজু হিমন্ত বিশ্ব শৰ্মা 9 আৰু 10 মে'ত উৰিষ্যা আৰু পশ্চিমবংগত নিৰ্বাচনী প্ৰচাৰ চলাব মুখ্যমন্ত্ৰীয়ে দেশত এতিয়াও সম্পন্ন হ'বলৈ বাকী আছে ভোটগ্ৰহণৰ 4টা পৰ্যায় আৰু ইয়াৰ লগতে সামৰিছে দুটা সংবাদ নমস্কাৰ